ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে দুটামান মই কিবা দেখাই লওঁ, তাৰপিছত হয়তো আপোনালোকে মোক ভাবিব, ঘিণ কৰিব ল'ব, হয়তো ভাবিব মোৰ মনৰ ভিতৰত ইমান অসুৰ এটা সোমাই আছেনে। অকণমান চাই লওঁ আহোঁ। ইমান ডাঙৰ ডাঙৰ পোৱালি চক মেকুৰীয়ে চাৰিটা খাই পেলালে, দুটা পোৱালি বাচি আছে মাত্ৰ। শুই উঠাৰ পৰা মাইকী মানুহ এগৰাকী হয়তো টেনচন লৈ উঠিব লগা হয়, ঘৰৰ কাম, ল'ৰা ছোৱালী স্কুল পঠোৱাৰ পৰা, নহয়নে? মনটো মোৰ খুব বেয়া লাগি আছে। ভাবিছোঁ আগতে গছবোৰ লগাই দিলে যিধৰণে হৈ আহে ধুনীয়াকৈ, এতিয়া চকচোন এই কুন্দুৰী গছজোপাই কেনেকুৱা ধৰণৰ হৈ গৈছে পাতখিনি, মানে দৰৱ ব্যৱহাৰ নকৰিলে যে একোৱেই ভাল নহয় এনেকুৱা হৈ গৈছে, কিয় জানো? সবফালে জেউৰাবোৰো বেয়া হৈ আহিছে, এইটো এটা টেনচন। এনেকুৱা লাগে মাইকী মানুহ এগৰাকীয়ে সকলো টেনচন কিয় ল'ব লাগে, ইমান ডাঙৰ ঠোঁটটো কল থোকাৰ চকচোন। জেউৰাখন হালি গৈছে, পূৰা বেয়া হৈ আহিছে, সিফালৰ পৰা কেনেকুৱা হেৰি কৰি গৰুৱে চক ইয়াত কলবোৰ খাইছে চকচোন। বেটাই মই গাঁত খান্দি জেউৰা কিনাৰতে লগাইছিলোঁ গছজোপা, মনটো মোৰ সেইবাবে বেয়া হৈ আহে। বেয়া হৈ অহা বেৰবিলাক আকৌ অকণমান অকণমানকৈ সময় পালে কিবা এটা কৰিবলৈ লওঁ, যেতিয়া কাম কৰা মানুহ নহয় নাপায়, এইটোও এটা টেনচন মাইকী মানুহগৰাকী। গোটেই ভাঙি পেলাই যেতিয়া সোমাই আহিব গৰু ছাগলী, মোৰ ভাল লগা বাৰীখন নষ্ট হৈ যাব। এই গালখন জামৰিছে যদিও এটা টেনচন, পিছলৈ কিবা এটা নহয়তো মেকুৰীয়ে এনেকুৱা কৰিলে যে চকচোন। ৰাতিপুৱা উঠি সকলোৱে যেতিয়া নতুন টুথপেষ্টটোৰে দাঁত মাজে, মই কিয় কৰোঁ টুথপেষ্টটো কাটি লাষ্টৰ অৱশিষ্টখিনিও ল'ব পাৰি নেকি চাওঁ। সদায় মই এইটো কাম কৰোঁ, লাষ্টত মই এইখিনিলৈকে মাজোঁ। পাকঘৰত কাম কৰোঁতে চাওঁ মিঠাতেলখিনি ইমানটো আছে, অকণমান কমকৈ চলাবলৈ চেষ্টা কৰিবলৈ লওঁ। চিলিণ্ডাৰ তিনিটাকৈ থকাৰ পিছতো মই খৰি গোটাই থওঁ, জুইকুৰা জ্বলাওঁ, কিয় কৰোঁ এনে? ৰাতিপুৱাৰ টেনচনবিলাকৰ মাজতে যেতিয়া দৰজাখন খোলোঁ, মোৰ মনটো খুব ভাল লাগে। দূৰত মাত্ৰ সেউজীয়া দেখা যায় চাৰিওফালে চাওক। কাপোৰ চিলাবলৈ সময় নাই কামৰ পৰা, তাৰ মাজতো কাপোৰ লৈ লৈছোঁ, কালি কাটিম বুলি ল'লোঁ সময়েই নহ'ল, তথাপিও কিয় কৰিছোঁ মই নাজানো, টকা ইমান কিয় লাগে আচলতে টেনচনৰ মাজত। ভিডিঅ'টোৰ ষ্টাৰ্টিঙত মই দেখালোঁ মেকুৰীয়ে ইমান ডাঙৰ ডাঙৰ আমাৰ পোৱালি খাই দিলে, আমাৰে বুলি নহয় আমাৰ এই চুবুৰীটোত থকা যিমান ঘৰ আছে কাৰো ঘৰত আজিকালি কুকুৰা নাইকিয়া হৈ গৈছে। মোৰ বেটিকো কি অৱস্থা কৰিলে মেকুৰীয়ে কালিৰ ভিডিঅ'টো দেখালোঁ, তাৰ ভিতৰত এটা মনৰ ভিতৰত খুব সোমাই গ'ল। কাষৰ মানুহঘৰৰ পৰা মই কি কৰিলোঁ, অলপ বাৰীতে স্প্ৰে কৰা দৰৱ, যিবিলাক গছত দিয়া দৰৱ, অলপমান লৈ পেলাই শুকান মাছত মই দি থ'লোঁ মেকুৰীৰ কাৰণে। মেকুৰীটো এনেকুৱা ভয়ংকৰ যে এটা বাঘ পোৱালি নিচিনা। তাৰপিছত মই মৰম কৰিয়ে অকণমান মেকুৰীটোক সদায় আহে ফটকেনে, ৰাতি মনে মনে আহে, এনেকুৱা দিনতো ধৰি লৈ যায়, ৰাতিও এপাক তেনেকুৱা আহে। যেতিয়া মই কি কৰিলোঁ, অলপ বিস্কুট চিস্কুট দি পেলাই তাক মৰম কৰি একো নকৰাকৈ থাকিলোঁ, তাৰপিছত শুকান মাছত বাতিটোত দি পেলাই মই দি দিলোঁ। সি যেতিয়া মুখখন দি তাত খাবলৈ বুলি ল'লে, মোৰ বুকুখন কঁপি গ'ল, এটা অজান ভয়ত মই কেনেকুৱা হৈ গ'লোঁ ভাবিব নোৱাৰোঁ, কিন্তু মই কৰি দিলোঁ তেনেকুৱা কাম। এটাই ভাল লাগিল, সি মুখখন দিলে হয়তো সি নাখালে থৈ গ'ল তেনেকুৱা। পিছত গৈ যেতিয়া চাইছোঁ মোৰ অকণমান শান্তি লাগিছে, মই কি ভুল কৰিবলৈ ওলাইছিলোঁ, আপোনালোকে মোক কমেণ্ট দিবচোন, সঁচাই তেনেকুৱা কৰাটো ভালনে? বহুখিনি উপদ্ৰৱ কৰিছে সেইটোও হয়, কিন্তু তথাপিও মোৰ মনটো নামানিলে, অজান আকাংক্ষাত মোৰ বুকুখন, হৃদয়খন কঁপি গ'ল, কাৰণ মোৰ উঠি অহা দুটা ল'ৰা ছোৱালীও আছে। এনেকুৱা লাগিল ওপৰলাই যেন মোক বহুত বেয়া পাব, হয়তো সেই কামটো কৰাটো বহুত, মোৰ হাতৰ পৰা যদি কালি ইমান ডাঙৰ মেকুৰীটো মৰি গ'লহেঁতেন, হয়তো আল্লাইও ক্ষমা নকৰিলেহেঁতেন, মোৰ এনে লাগিছে। গতিকে মোৰ খুব বেছি বেয়া লাগি আছিলে, মনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ।
সকলো ভালে থাকক, সুস্থ থাকক, তাৰে কামনাৰে আজিলৈ আহোঁ।